X-ray Korabolo Niahose Anondo Hormak, Dibrugar Bishwabidyalayor Ragging Kandor Bhuktobhogi Anondo Hormar, Kali Sompanno Hol Ostroposar, Aru Ostroposar Kora Pisot Aji Sah Biskut Khaise Aru Somantoralkoi, Ei Muhurtot Jonaisu Je X-ray Korabolo Niahose Anondo Hormak. Ostroposarar Pisot Prothomto X-ray Kora Hoise Anondor. Hokolo Thikei Thakile, Aji Ei Bishwanath Bohibo Paribo Boliu, Itimothei Sombhabonar Kotha Prokash Korise Anondo Nursing Homer Sikit Punazuna, so added to nursing humor, Sikit Chocolate. Dr. Pannalalo Netritot Kali Homponoho Jotil Ostroposar, a Rostroposar episode Gromat Husto Hose, Anondo Horma, as the extra curibulo Lozua Hose, Ostroposar episode Air Prothom to extra Kora Hose, a extra report on Kuritimote Sikit Chocolate Proca Kurise, as a Hokolo ticket Hakile Hoy to Aji, Bishwanath Bohibo Porahobo, Anondo Hormai. ज़्यादा मत चाहिए होगा ऐसा पी लेगा आ करो समझ में तो नहीं आ रहा किंतु डॉक्टर ने बोला था कि बोन से बांधा है ना क्या बोले चल एक्सरे हो गया Yeah, I mean exclusive dish of the question. A exclusive dish of the question. Aditya Nursing Homer, Rogin Kandor Bolihua, Bhuktobhogi Chhatra Anondo Horma, Ostroposar Sompanno Hoar Pisot, a exclusive dish of as the extra curibulo Lozua Hose, Homantral Pani Kabolo Dia Hose, Sabis Good Kaise, Kotha Patisan on the Horma, Kromat, Husto Hoytise, Arhokule Pratona Zuna Seals at Anondo Horma Tiki Gray, Arugio Lakura, Karan Exotil Ostroposar, Sompanno Kura Hosil. Gate well soon. Another Hokule Pratona Zunasil Kaliapura Atmio Sozon Bundu Bantobi Hokule Pratona Zunasil Hombaki Pratona Zunasil Regging Order of Huabo Beardir Buktobugi Hoi Sido Dinobabe Gunia Hobologeta Puristitis Risti Hosil Dumoholia Talikarpura Jab Disil Regging or Otiasaropura Hat Hariboloi Aregoraki Buktobugi Satur Kali Hopolotare Ostroposar Hompon Nahoi Arostroposar Hompon Nahuar Pisod প্রথমবারৰ বাবে আজি এক্সৰে কৰা হৈছে আৰু এক্সৰে কৰাৰ পিছত চিকিৎসকে কৈছে যে সকলো ঠিকে থাকে থাকিলে আজি সন্ধিয়াৰ ভাগলৈ হয়তো বিছনাত বহিব পৰা হ'ব আৰু লাহে লাহে খোজ কাঢ়িব পৰা হ'ব আনন্দ শর্মা समझ में तो नहीं आ रहा किंतु डॉक्टर ने बोला था कि बोन से बांधा है ना क्या बोले चल एक्सरे हो गया ज़्यादा मत चाहिए समझ में तो नहीं आ रहा किंतु डॉक्टर ने बोला था कि बोन से बांधा है ना क्या बोले पैर हिला जा रहा हिला सकता हूँ खाली थोड़ा सा डर ठीक है पैर हिला रहा चलने सकने से पैर होता है ये हटाइए तो रात को नींद आई है थोड़ा सा 6 बजे से आई 6 बजे सो रहा था Thank you.
আৰু আনন্দ শর্মাৰ অস্ত্রোপচাৰৰ পাছত আজি চাহ বিস্কুটো খাইছে আৰু কথা পাতিছে আমি এই দৃশ্য এই মুহূৰ্তত দেখুৱাইছো পৰিয়ালৰ লোকৰ সৈতে মত বিনিময় কৰিছে নিজৰ স্বাস্থ্য কেনে আছে সেই বিষয়ে জনাইছে পানী খাইছে প্ৰথমে আৰু তাৰ পিছত চাহ বিস্কুট খাইছে আজি এক্সৰে এখন কৰা হৈছে আৰু সকলো তথ্য সকলো ঠিকেই থাকিলে আজি সন্ধিয়া অথবা কাইলৈ পুৱাৰ ভাগত আনন্দ শর্মাক বিছনাত বহিবলৈ চেষ্টা কৰিব চিকিৎসকে বিছনাত বহাবলৈ চেষ্টা কৰিব আৰু বৰ্তমান আই চি ইউ তিনি চাৰি দিন পৰ্যবেক্ষণত ৰাখিব আনন্দ শর্মাক আই চি ইউ তিনি বা চাৰি দিনৰ বাবে পৰ্যবেক্ষণত ৰখা হ'ব আৰু ক্ৰমাত তেওঁৰ স্বাস্থ্য কেনেদৰে উন্নতি ঘটে সেই দিশটো পৰ্যবেক্ষণ কৰিব চিকিৎসকসকলে আৰু পৰিস্থিতি চাই আজি সন্ধিয়া নতুবা কাইলৈ পুৱাৰ ভাগত বিছনাত বহাই দিবলৈ চিকিৎসকে চেষ্টা কৰিব আনন্দ শর্মাক আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ আজি এক্সৰে সম্পন্ন কৰা হৈছে এক্সৰে লোৱা হৈছে আজি অস্ত্ৰোপচাৰৰ পিছত এয়া প্ৰথম এক্সৰে আৰু এক্সৰে কৰাৰ পাছতেই এতিয়া যদিহে সকলো ঠিকে থাকে তেতিয়াহ'লে চিকিৎসকে ইয়াৰ পৰৱৰ্তী পৰ্যায় কেনেদৰে বহিব পাৰিব সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখিব আৰু যদি বহিব পাৰে সুস্থিৰ ৰূপত তেতিয়াহ'লে পৰ্যায়ক্ৰমে খোজ কঢ়াব আনন্দ শর্মাক আৰু অতি শীঘ্ৰেই খোজ কাঢ়িব পাৰিব বুলি ইতিমধ্যে কালি অস্ত্ৰোপচাৰ সম্পন্ন হোৱাৰ পিছত আদিত্য হাস্পতালৰ স্বত্বাধিকাৰীৰ লগতে যিগৰাকী অভিজ্ঞ ছাৰ্জন ডক্টৰ পন্নালাল তেখেতে উল্লেখ কৰিছে অতি শীঘ্ৰেই খোজো কাঢ়িব পাৰিব আনন্দ শর্মাই কিন্তু আজি এইখিনি মুহূৰ্তত আমি দৃশ্য দেখুৱাইছোঁ অতি সুন্দৰকৈ তেওঁ কথা বতৰা পাতিছে পৰিয়ালৰ লগত সমান্তৰালকৈ পানী খাইছে আৰু চাহ বিস্কুটো খাইছে আৰু ভাল খবৰ অতি শীঘ্ৰেই লাভ কৰিব বুলি চিকিৎসকসকলে জনাইছে যে অতি শীঘ্ৰেই বিছনাতো বহিব পৰা হ'ব আনন্দ শর্মা ভালকৈ কালি অস্ত্ৰোপচাৰ হৈ গ'ল আৰু আই চি ইউলৈ তেওঁক শ্বিফ্ট কৰাৰ চাৰি ঘণ্টামান পাছতে যোৱাকালি চাহ বিস্কুট আৰু ৰাতি খিচিৰি খাবলৈ দিয়া হৈছে ৰাতি টোপনিও ভাল হৈছে আৰু তেওঁৰ যিটো পেচমেকাৰ লগোৱা হৈছিলে সেইটো ৰাতি সন্ধিয়া গুচাই দিয়া হৈছে সেইটো এটা সাৱধানতাৰ কাৰণে লগোৱা হৈছিলে আৰু আজি ৰাতিপুৱা মই নিজে চাই আহিছোঁ যথেষ্ট ভাল মই কথা পাতি আহিছোঁ আৰু এতিয়া চাহ বিস্কুট খাবলৈ দিয়া হৈছে আজি এখন এক্সৰে কৰা হ'ব এক্সৰেখন ঠিক থাকিলে আজি সন্ধিয়া নহ'লে কাইলৈ তাক বিছনাত আমি বহাবলৈ চেষ্টা কৰিম আৰু তাৰ বোধহয় এদিন দুদিন পাছতে কালি পৰহিত থিয় কৰিবলৈ আমি চেষ্টা কৰিম তাৰপিছতে তেওঁ ফিজিঅ'থেৰাপী আৰম্ভ হ'ব বৰ্তমান আমি আই চি ইউত বোধহয় তেওঁক তিনি চাৰিদিনমান অবজাৰ্ভেশ্যনৰ কাৰণে ৰাখিব লগা হ'ব পাৰে খুৱাই দিছে অলপ দুৰ্বল হৈ আছে এনেই হাতটো লৰি আছে খাবও পাৰে কিন্তু খুৱাই দিছে মাক বাপেক আছে যিহেতু হাতৰটো ফ্ৰেকচাৰটোতো সেইটো ঠিক হৈ যাব সেইটোতো মানে ঘৰত পিছলি পৰিলেও ভাগে বা কিবা এটা হ'লেও ভাগে সেইটোৰ কাৰণে আমি চিন্তা কৰা নাই আমি মুঠতে ৰাজহাড়ৰ মানে যিটো আঘাত হৈছিলে তাৰ কাৰণে চিন্তা কৰিছিলোঁ আৰু সেইটো যেতিয়া সফলভাৱে অপাৰেশ্যনটো হৈ গ'ল তাৰপিছৰ পৰা আমাৰ চিন্তাটো লাহে লাহে কমি আহিছে আৰু ৰেগিঙক লৈ এতিয়া কঠোৰ হ'ব অসম আৰক্ষী মুখ্যমন্ত্ৰীৰ কঠোৰ হোৱাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে কঠোৰ হোৱাৰ নিৰ্দেশ আৰু সমান্তৰালকৈ এই বিষয়ত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডিজিপি ভাস্কৰ জ্যোতি মহন্তই আমি মন্তব্য আগবঢ়াম ভাস্কৰ জ্যোতি মহন্তই কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কিন্তু এইখিনি মুহূৰ্তত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যিহেতু আজি এণ্টি ৰেগিং কমিটিৰ শুনানি প্ৰক্ৰিয়া আজি পুনৰ বৃদ্ধি কৰা হৈছে তিনি বজাৰ পৰা এই বৈঠক অনুষ্ঠিত হ'ব য'ত উপস্থিত থাকিব উপাচাৰ্যগৰাকীও এই সন্দৰ্ভত আমি অধিক খবৰ লাভ কৰিবলৈ ঋষেশ্বৰ বৰুৱা আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত ঋষেশ্বৰ এই মুহূৰ্তত আমি দেখুৱাইছোঁ দৃশ্য যে আনন্দ শর্মাই সুন্দৰকৈ খাব পৰা হৈছে চাহ বিস্কুট খাইছে এয়া এটা অতি ভাল খবৰ আৰু সমান্তৰালকৈ তদন্ত প্ৰক্ৰিয়া চলি আছে ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষ এখনৰ পিছত আনখন বৈঠকত মিলিত হৈছে আজি এণ্টি ৰেগিং কমিটিয়ে পুনৰ যিহেতু সময়সীমা বৃদ্ধি কৰিছে এই বৈঠকৰ তিনি বজা আজি সময় নিৰ্ধাৰণ কৰা হৈছে এতিয়া প্ৰশ্ন হৈছে কালি অনুপস্থিত থকা ছয় অভিযুক্ত আজি উপস্থিত থাকিব নে নাই আৰু কেনেকুৱা ধৰণৰ আজি সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে ঋষেশ্বৰ হয় প্ৰথমে ক'ব লাগিব এই মুহূৰ্তত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি অতিথিশালাত যি ৰেগিং কাণ্ডৰ বিৰুদ্ধে গঠন হোৱা উচ্চস্তৰীয় কমিটিৰ বৈঠক অনুষ্ঠিত হৈছে এঘাৰ বজাৰ পৰা আৰু ইয়াত বিভিন্নজনে সাক্ষ্য গ্ৰহণ কৰিছে সমিতিয়ে আৰু তিনি বজাৰ পৰা বিয়লি তিনি বজাৰ পৰা এণ্টি ৰেগিং সমিতিৰ বৈঠক হ'ব এই বৈঠকত যি অভিযুক্ত ছজন ছাত্ৰ যোৱাকালি অনুপস্থিত আছিল সেইকেইজন ছাত্ৰ আজি উপস্থিত হ'বলৈ সুযোগ দিয়া হৈছে শেষবাৰৰ বাবে আৰু আজিহে যদি উপস্থিত নাথাকে
থাকে সেই সকল ছাত্রর বিরুদ্ধে বিশ্ববিদ্যালয় কর্তৃপক্ষ একপক্ষীয়ভাবে সিদ্ধান্ত গ্রহণ করব। আর সমান্তরালক আরক্ষীর তদন্ত অব্যাহত আছে, রাহুল ছেত্রিক বিচারি বিভিন্নজন সুদা পোচা করা পরিলক্ষিত হয়েছে। আর কোয়ার প্রয়োজন যে যোৱাকালির দিনট ডিব্রুগড় বিশ্ববিদ্যালয়ের সাধারণ সম্পাদকগৰাকীও ভার্চুয়েলি এই বৈঠকত অংশগ্রহণ করেছিল আর ভাষ্য দিছিল আর ভাষ্য গ্রহণ করেছিল যে এন্টি রেগিং সমিতিয়ে। নিশ্চয়কৈ আজির দিনট এক গুরুত্বপূর্ণ দিন সেই সকল অভিযুক্তর বাহিরে, যদিহে আজি উপস্থিত না থাকে তেনহলে কি হব সেই সকল ছাত্রর ভবিষ্যৎ, আর সেই আমি সেইটো নিশ্চয় এক লক্ষণীয় বিষয় হব। আর দেখা গৈছিল পৰহিৰ দিনটোত যিকেইজন অভিযুক্ত ছাত্রৰ বিৰুদ্ধে উতঃপুত জড়িত থকাৰ প্ৰমাণ পোৱা গৈছিল পৰহিৰ দিনটোত। সেই দিনা সেই তেনে ধৰণৰ তেনে প্ৰমাণ পোৱা চাৰি ছাত্রৰ বিৰুদ্ধে সর্বোচ্চ ৰায় প্ৰদান কৰিছিল বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। আৰু তিনি বছৰৰ বাবে ভাৰতবৰ্ষৰ যিকোনো বিশ্ববিদ্যালয়তে শিক্ষা গ্ৰহণ কৰিব নোৱাৰা এটা ব্যৱস্থা, এটা শিক্ষা গ্ৰহণ কৰাৰ পৰা বাৰণ কৰা হৈছিল। আৰু তেনেধৰণেও এক সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পাৰে যদিহে তেনে ধরনের রেগিং কাণ্ডর সঙ্গে জড়িত থাকার কোনো প্রমাণ বা উতঃপুতভাবে জড়িত থাকার কোনো তথ্য পায় তেনে ধরনের ব্যবস্থা গ্রহণ করা হব পারে। যিয়ে নহক কালি সময়সীমা আছিল পরহির দিনটোর, কালির দিনটোর বাবে কালির দিনটোর সময়সীমা বহাই 11 বজাৰ অনুষ্ঠিত হওয়ার কথা হয়েছিল। আর ইয়ার পিছত আরো সময়সীমা বৃদ্ধি করে 3 বজাৰ অনুষ্ঠিত হব রেগিং সমিতির বৈঠক, এন্টি রেগিং সমিতির বৈঠক। অর্থাৎ সেই সকল ছাত্র একবারলৈ সুযোগ প্রদান করা হয়েছে। আর যদিহে এই বৈঠকত অনুষ্ঠিত না থাকে নিশ্চয়ক এক গুরুত্বপূর্ণ রায় প্রদান করব আর তদন্ত ক্ষিপ্রতর হব, যেহেতু আজি ইতিমধ্যে উচ্চস্তরীয় কমিটির বৈঠক, এন্টি রেগিংর বিরুদ্ধে গঠিত হওয়া উচ্চস্তরীয় কমিটির বৈঠক অনুষ্ঠিত হয়েছে। নিশ্চয়ক আজি এক গুরুত্বপূর্ণ ফলাফল হব বলে আশা করা হয়েছে। হয় লগতে ছাত্র সমাজে এই মুহূর্তে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে? কাৰণ বিগত সময়ছোৱাত যিসমূহ ব্যৱস্থাপনা বা শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই, ইয়াত কিন্তু সন্তুষ্ট হোৱা নাই ছাত্র সমাজ। আজি দিনটোত কি দাবী ছাত্র সমাজৰ? হয় নিশ্চয়কৈ আজি আমি পুৱাৰ ভাগত কেইজনমান ছাত্ৰৰ ভাষ্য গ্ৰহণ কৰিছোঁ। তেওঁলোকে কৈছে যদিহে সেই 17 তাৰিখৰ ঘটনাটোকে পুনৰ আওৰাইছে, যদিহে 17 তাৰিখে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন বা যি ৰেগিং কাণ্ডৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ল'লেহেঁতেন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই, তেনেহ'লে এনেধৰণৰ ঘটনা সংঘটিত নহ'লহেঁতেন। যিয়ে নহওক শেহতীয়াকৈ বিশ্ববিদ্যালয় যি শেহতীয়াকৈ সিদ্ধান্ত গ্ৰহণ কৰিছে 4 গৰাকী ছাত্ৰক 3 বছৰৰ কাৰণে একেবাৰে বহিষ্কাৰ কৰা অথবা শিক্ষা ল'ব নোৱাৰা এটা ব্যৱস্থা কৰা অথবা আন কেতবোৰ যি ডিচিশ্যন লৈছে সেই ডিচিশ্যনক আদৰণি জনাইছে, কিন্তু এতিয়াও শেষ হোৱা নাই, এতিয়াও অন্তিম ৰায় শেষ হোৱা নাই, অন্তিম সিদ্ধান্ত হোৱা নাই। গতিকে এই সকলো সিদ্ধান্তৰ পিছতে আচলতে ছাত্ৰ সমাজ কেনেদৰে সন্তুষ্ট হয় সেয়া প্ৰকাশ পাব। কিন্তু যিয়ে নহওক এই মুহূৰ্তলৈকে যিসমূহ সিদ্ধান্ত লৈছে সকলোৱে, যিহেতু তদন্ত অব্যাহত আছে আৰু এন্টি ৰেগিং সমিতিৰ বৈঠক অব্যাহত আছে বা আৰক্ষীৰ তদন্ত অব্যাহত আছে, গতিকে এনে সময়ছোৱাত যিবোৰ সিদ্ধান্ত, যিবোৰ ৰায় প্ৰকাশ হৈছে সেইবোৰ লৈ ছাত্ৰ সমাজে আদৰণি জনাইছে। হয় ধন্যবাদ ৰিকেশ্বৰ, এই মুহূৰ্তত বিদায় জনাম আপোনাক। আমি প্ৰতি মুহূৰ্তৰ খবৰ লাভ কৰিম আপোনাৰ জৰিয়তে, আমি আমাৰ দৰ্শকসকলক দিবলৈ চেষ্টা কৰিম। আৰু আজি যিহেতু পুনৰ তলব কৰা হৈছে কালি অনুপস্থিত থকা প্ৰতিজন অভিযুক্তক, আজি উপস্থিত হয় নে নহয় আৰু যদি উপস্থিত নহয় তেতিয়াহ'লে কেনে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰে ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ বা এন্টি ৰেগিং কমিটিয়ে, সেয়া অতি লক্ষণীয় হ'ব।